নমস্কাৰ বন্ধু-বান্ধৱীসকল প্ৰথমতে মই আপোনালোকক ৰঙালী বিহুৰ বহুত শুভকামনা জনাইছো এদিন আগতীয়াকৈ কাইলে যেহেতু ৰঙালী বিহু পালেহিয়ে সেয়েহে ভাবিলো আপোনালোকৰ কাৰণে নাচনী এটা মেকআপ লুক লৈ আহোঁ এবাৰ বাৰু বিহু নাচা নহয় তথাপিতো দুখনমান ফটো মাৰিম বুলি ভাবি এই মেকআপ লুকটো কৰিছিলো বাবে ভাবিলো আপোনালোকৰ লগতো এই লুকটো শেয়াৰ কৰো তেনেহলে দেৰি নকৰি বলকচোন চাই লও এই সিম্পল মেকআপটো মই কেনেদৰে কৰিছো আৰু এই বিহু নাচনীৰ ড্ৰেছত মৰা কেইটামান ফটো চাই লও বলক আজি মই যেহেতু বৰ বেছিকৈ একো মেকআপ কৰা নাই সেয়েহে মই কি লগাইছো কৈ নে যাও মই স্কিনত লগাই দিম কি লগাইছো তেতিয়া আপোনালোকে ভালদৰে বুজিব পাৰিব যদি আপোনালোকে মোৰ ভালদৰে মেকআপ কৰা ভিডিও চাবলৈ বিচাৰে তেতিয়া হলে আপোনালোকে চাব পাৰিব সেই ভিডিও মই লিংক ডেসক্ৰিপচন বক্স নাইবা আই বটনত দি দিম তাত গৈ আপোনালোকে চাব পাৰিব আৰু এইটো হৈছে মোৰ ফাইনেল লুক Hey guys simple ka kon makeup কৰিছে দুটামান ফটো মাৰিম বুলি ভাবি এই মেকআপটো কৰিলো সেয়েহে আজি মোৰ লগত আৰু এজনী নাচনী আছে কোন জানেনে এই চালে এইজনী আমাৰ সৰু নাচনী এই ফটোকেইখন মই ইনষ্টাগ্ৰামতো শ্বেয়াৰ কৰিম আপোনালোকে মোক ইনষ্টাগ্ৰামত ফলো কৰিবলৈ নাপাহৰিব মই ইনষ্টাগ্ৰামৰ আইডি স্ক্ৰীনত লগাই দিম আপোনালোকে নিশ্চয় ফলো কৰিব তাত মই ফটোবিলাক আপলোড দি থাকো সকল আজি বাৰু এই ভিডিওটো চাই আপোনালোকে কেনেকুৱা পালে মোক কমেন্ট কৰি নিশ্চয় জনাব লগতে যদি আজি মোৰ এই ভিডিওটো চাই ভাল পালে আপোনালোকে এটা লাইকো কৰি দিব আৰু পুনৰবাৰ মই ৰঙালী বিহুৰ শুভেচ্ছা জনাই আজি মোৰ এই ভিডিওটো ইমানতে সামৰণি মাৰিছো ধন্যবাদ